মানে গান মুখবিলাক যেতিয়া আমি মোহাৰি নাথাকিব কিহৰ কাৰণে কৈছে এইটো ভাইৰাছটো আহি পতাহৰ জৰিয়তে হওক বা অন্য প্ৰকাৰে আহি আমাৰ হাতত পৰিব পাৰে বা বেলেগ এজনৰ পৰা আহি আমাৰ তালৈকে আহিব পাৰে আহিলে আমি যেতিয়া আমাৰ মুখখন বা নাক বা মুখ আমি ঘঁহি দিম ইয়াৰ লগে লগে কি হ'ব আমাৰ শৰীৰৰ ভিতৰলৈকে সোমাই যাব তেতিয়া আমিও আক্ৰান্ত হৈ যাওঁ গতিকে আমি যাতে আক্ৰান্ত হ'ব নোৱাৰোঁ সেইকাৰণে আমি পাৰলৈকে আৰু সেইকাৰণে যাতে হাত বেলেগৰ এই আহি বাহিৰৰ পৰা আহি বা বাহিৰৰ পৰা বা বেলেগ মানুহৰ যদি সংস্পৰ্শত আহোঁ প্ৰথম আমি কি কৰিব লাগিব চাবোন মাৰি হাত দুখন ধুব লাগিব আনকি এনেকুৱা ধৰণৰ ব্যৱস্থা কৰিছে এতিয়া তোমালোকে পাইছে নিশ্চয় আগতে আমি দূৰৰ মানুহ এজন আহিলে বা বন্ধু এজন আহিলে আমি কি কৰিছিলোঁ প্ৰথমতে হাতত ধৰি আমি অভিবাদনটো আমি হাতত ধৰি দিছিলোঁ হেণ্ডশ্বেক কৰিছিলোঁ কিন্তু এতিয়া এই কৰোণা ভাইৰাছ যেতিয়া আহিল অহাৰ লগে লগে কৰোণা ভাইৰাছটো অহাৰ কাৰণে এনেকুৱা কৈছে যে আমি যেন হাতত ধৰি অভিবাদনটো এতিয়া নিদিওঁ কিয় নিদিওঁ আজি ধৰা মোৰ কৰোণা ভাইৰাছটো আমাৰ আক্ৰান্ত হৈছে তোমাৰ হাতত ধৰাৰ লগে লগে মোৰ ভাইৰাছটো তোমাৰ লগত গুচি যাব পাৰে সেইকাৰণে আমি অভিবাদন জনাব লাগিল বা সম্ভাষণ জনাব লাগিল আমি কি ব্যৱস্থা কৰিছোঁ এতিয়া নমস্কাৰ দিব লগা এই কথাটো আমি কৰিছোঁ কাৰণ আমি দিব লাগিব যাতে প্ৰতিষেধক ব্যৱস্থা এটা এনেকুৱা ধৰণৰ কথাটোৰ কাৰণে আমি তোমালোকৰ নহয় বা বাকী যিবিলাক নেকি তোমালোকৰ ওচৰা পাজৰা মানুহ আছে সেই ওচৰা পাজৰা মানুহক এই কথাখিনি বুজাব লাগিব আজি যদি এইখন ঠাইত ধৰা হ'লে শান্তিপুৰ হ'ল শান্তিপুৰত যদি এজন মানুহে আক্ৰান্ত হয় তেতিয়া হোৱাৰ লগে লগে গোটেই শান্তিপুৰৰ গোটেই বাসিন্দাই আক্ৰান্ত হোৱাৰ সম্ভাৱনা থাকিব গতিকে এই শান্তিপুৰখনত যাতে আক্ৰান্ত নহয় বুজি পাইছা শান্তিপুৰখনত যাতে আক্ৰান্ত নহয় শান্তিপুৰখন যাতে মানে নিষ্কণ্ঠ হয় সেইকাৰণে আমি কি কৰিব লাগে শান্তিপুৰৰ গোটেই মানুহখিনি আমি সজাগ হৈ থাকিব লাগিব যে ইঘৰ কোনোবা মানুহৰ ঘৰত যদি তেনেকুৱা ধৰণৰ বেমাৰৰ যদি চিম্পটম দেখা পোৱা যায় বা লক্ষণ দেখা পোৱা যায় তেতিয়াহ'লে লগে লগে আমি কি কৰিব লাগিব চিকিৎসালয়লৈকে এই ৰোগীজনক লৈ গৈ তেওঁৰ প্ৰতিষেধক ব্যৱস্থাই হওক বা সেই বাকী যিবিলাক পৰীক্ষা নিৰীক্ষাৰ কথা থাকে সেইবিলাক আমি কৰিবৰ কাৰণে সুবিধা দিব লাগিব গতিকে এইটো এটা সন্ত্ৰাস আৰু এই সন্ত্ৰাসটো কি সন্ত্ৰাস বুলি কৈছে জৈৱিক সন্ত্ৰাস বুলি কৈছে জীৱৰ পৰা উৎপন্ন হোৱা ভাইৰাছ বুলি কওঁতে তোমালোকে জানা দিবানো যে জৈৱৰ পৰা হোৱা যিটো সন্ত্ৰাস জীৱৰ পৰা যিটো হোৱা সন্ত্ৰাস সেই জৈৱিক সন্ত্ৰাস এই সন্ত্ৰাসটোৱে গোটেই পৃথিৱীখন হয়তো চাৰ খাই কৰি দিব মানুহক চাৰ খাই কৰি দিব পাৰে আৰু এইটোৰ কাৰণে কি অকল যে শাৰীৰিকভাৱে যে মানুহজন অসুস্থ হ'ব এইটো নহয় এইটোৰ কাৰণে তোমালোকৰ এতিয়া পঢ়া শুনা নষ্ট হৈ গৈছে নে নাই তোমালোকে স্কুলবিলাক বন্ধ দিছে তাৰমানে পঢ়া শুনাবিলাক নষ্ট হৈছে অৰ্থনৈতিকভাৱেও দেশবিলাক মানে পিছুৱাই গৈছে আজি আমাৰ দেশলৈকে বা আমাৰ ইয়ালৈকে যিবিলাক নেকি মানুহ আহিবলগীয়া আছে পৰ্যটকবিলাকক আহাৰ বাধা আৰোপ কৰিছে আহাৰ লগে লগে কি হ'ব দেশৰ অৰ্থনীতিও নষ্ট হৈছে লগে লগে আমাৰ ঘৰবিলাকতো কি হ'ব এই ইটো সিটোৰ পৰা যদি আক্ৰান্ত হয় তেতিয়াহ'লে শাৰীৰিকভাৱে বা জীৱবিলাকৰ হয়তো হানি হৈ যাব হানি হোৱাৰ লগে লগে কি হ'ব এটা নতুন ধৰণৰ সমস্যাৰ সৃষ্টি হ'ব এই সমস্যাটো নহ'বৰ কাৰণে এই কৰোণা ভাইৰাছটো যিটোৱে নেকি গোটেই পৃথিৱীত এটা সংকাশৰ সৃষ্টি হৈছে এই সংকাশিত কৰা এই ভাইৰাছটো এই শত্ৰুটো আমি নোহোৱা কৰিবৰ কাৰণে আমি প্ৰতিজন ব্যক্তিয়ে আমি সাৱধান হ'ব লাগিব অকল প্ৰতিজন ব্যক্তিয়ে মই সাৱধান হ'লে নহ'ব আজি এই কথাটোত বহি আমি মই যদি সাৱধান হৈ থাকোঁ বাকীবিলাক যদি সাৱধান নহয় বা বাকীবিলাকক যদি সাৱধান হোৱাৰ ব্যৱস্থা যদি আমি কৰি নিদিওঁ তেতিয়াহ'লে এজনৰ পৰা গোটেইবিলাকে আক্ৰান্ত হ'ব পাৰে গতিকে সেইফালৰ পৰা আমি কি কৰিব লাগিব সকলোৱে সজাগ হ'ব লাগিব সজাগ হৈ এই ভাইৰাছৰ বিপক্ষে যুদ্ধ কৰিবৰ কাৰণে আমি সাজু হ'ব লাগিব এইখন এখন বেলেগ ধৰণৰ যুদ্ধ তোমালোকে ইতিহাসৰ পাতত বা বেলেগ বেলেগ যুদ্ধৰ কথা ইতিমধ্যে তোমালোকে পাতত পাইছা কিন্তু এইবাৰ এই যে কৰোণাৰ লগত যিখন যুদ্ধ এইখন যুদ্ধ কিন্তু অলপ বেলেগ ধৰণৰ যুদ্ধ আৰু এইখন যুদ্ধৰ সেই বেমাৰটো ভাইৰাছটোৱে এই যিবিলাক নেকি অস্ত্ৰ শস্ত্ৰ আছে অস্ত্ৰ শস্ত্ৰতকৈও সাংঘাতিক ধৰণে আক্ৰমণ কৰে আৰু সেইটো প্ৰতিৰোধ কৰাৰ দায়িত্বটো আমি নিজে ল'বলগীয়া হৈছে আৰু নিজে ল'বলগীয়াৰ প্ৰথম কথা হ'ল কি যিবিলাক সজাগতাৰ লক্ষণৰ কথা হৈছে যিবিলাক নেকি চৰকাৰীভাৱে হওক বা স্বাস্থ্য সম্বন্ধীয় কথা যিবিলাক হৈছে এই গোটেইবিলাক কথা আমি ধুনীয়াকৈ টিভিত দিছে পেপাৰত দিছে এইবিলাক আমি পঢ়া শুনা কৰি আমি নিজেও সেইবিলাকৰ পৰা আমি যিখিনি জ্ঞান সেইখিনি আমি জ্ঞান ল'ব লাগিব বা গুৰুত্ব দিব লাগিব আৰু আনকো আমি শিক্ষা দিব লাগিব গতিকে আমি আজি উইচেনৰ এই কথাটোত যিখিনি আমি আছোঁ তোমালোক ছাত্ৰ ছাত্ৰীবিলাকে হওক বা আমি যিখিনি ইয়াত আছোঁ আমি এটা সংকল্প লওঁ যে কৰোণা ভাইৰাছৰ বিপক্ষে আমি যুঁজ কৰিবৰ কাৰণে বা ৰাইজক সজাগ কৰিবৰ কাৰণে মোৰ ওচৰ চুবুৰীয়াবিলাকক সজাগ কৰিবৰ কাৰণে বা এই কৰোণা ভাইৰাছৰ জৰিয়তে যাতে আমাৰ দেশৰ যাতে কোনো হানি বিঘিনি হ'ব নোৱাৰে সেই ক্ষেত্ৰত আমি আগবাঢ়ি যাম বা চেষ্টা কৰিম বুলি আমি নিশ্চয় আজি কুৱেশ্যনৰ এই কথাটোত আমি সজাগ হ'ম বা সংকল্প ল'ম হ'বনে
বুঝিলা তোমালে কিবা কবা নেকি কোৱা কোনটা কিবা কবা নেকি কবা নে অনেস তুমি কিবা কবা কৰোনা ভাইৰাছ হ'ব কিবা কবা তুমি কবা নেকি মান নকোৱা আচ্ছা ডিজিটেল যে মাস্ক পিন্ধি আহিছা তোমালোকে তো ভালে কেইটাই মাস্ক পিন্ধি আছা এই মাস্ক কেইটা পিন্ধাৰ কাৰণে তোমালোকে ঘৰৰ পৰিয়ালৰ টাকিটাত পিন্ধিছা নে তোমালোকে নিজে তাৰ পৰা আক্ৰান্ত নহ'বৰ কাৰণে পিন্ধিছা এতিয়া তোমালোকৰ লগৰ বান্ধৱীবিলাকেতো পিন্ধি অহা নাই এই বান্ধৱীবিলাকক তোমালোকে কৈছা নে নিপিন্ধাৰ কথা আচ্ছা এই মাস্কখন যে ইয়ালৈকে আহোঁতে পিন্ধি আহিছা নে ঘৰতে পিন্ধিলা ঘৰত খুলি থোৱা আচ্ছা ঘৰত যদি তোমালোকে খুলি থোৱা তেতিয়া মাস্কখন তো ঘৰত তুমি জানি তো নাযাব যে এনেকুৱাতো কথা নাই আমাৰ তো এনেকুৱা এখন বেয়া নাই যিখন বেয়া দি আমাৰ সোমাব নোৱাৰে গতিকে মাস্কটো পিন্ধিলে অকল বাহিৰত আহিলে নহয় আমি ঘৰত থাকিলেও সেইখন পিন্ধি থাকিব লাগিব কিয় এই বস্তুটো যদি বতাহত যদি বীজাণুটো আহে বা বিভিন্ন প্ৰক্ৰিয়াৰ সৈতে আহিব পাৰে আৰু এই বিষয়ত এতিয়া বিজ্ঞান ভিত্তিত বহুত আলোচনা হৈ আছে এতিয়ালৈকে সঠিক তথ্য ওলোৱা নাই বা পৃথিৱীত এই বিষয়ত মানে এণ্টিভাইৰাছ মেডিচিন উলিয়াবৰ কাৰণে ঔষধবিলাকৰ কাৰণে সদায় গৱেষণা কৰি আছে চিকিৎসকবিলাকে হওক বা গৱেষকবিলাকে হওক চেষ্টা কৰি আছে নিশ্চয় অতি কম দিনৰ ভিতৰতে ওলাই যাব আৰু কোনোবা কোনোবা দেখা হয়তো ওলোৱা বুলিও এতিয়া কৈছে যে আমি পাইছোঁ বুলি কৈছে এইবিলাক ওলালে তেতিয়া এইটো সংক্ৰমণৰ পৰা হয়তো কমি যাব কিন্তু যিহেতুকে এতিয়ালৈকে সম্পূৰ্ণ তথ্য ওলোৱা নাই বা সম্পূৰ্ণভাৱে এইটোৰ এণ্টিভাইৰাছ এটা মেডিচিন এটা আমাৰ দিবৰ কাৰণে সক্ষম হোৱা নাই এইটো প্ৰটেকশ্যনৰ ব্যৱস্থা কৰি আছে সেই সময়লৈকে আমি নিজক বচাই ৰাখিবৰ কাৰণে নিজক নিৰোগী কৰি ৰাখিবৰ কাৰণে মোৰ জৰিয়তে যাতে বেলেগৰ যাতে এই ভাইৰাছটো নহয় সেইটো নহ'বৰ কাৰণে ঘৰে বাহিৰে সকলো সময়তে আমি কি কৰিব লাগিব সজাগ হৈ থাকিব লাগিব হ'ব মানে যিসকলে সেই ধূলি চুলি লাগি থাকে নহয় সিহঁতক আনি তোমালোকে নিজে ধুৱাই দিব লাগিব নিজে ধুৱাই দিলেহে হ'ব নহয় সিহঁতক ধূলি লাগি থকা দেখা পালে বা তোমালোকৰ মা দেউতাহঁতে বহুতে হেৰি কথাটো ইমান ভালকে বুজি পোৱা নাই তেওঁলোকক তোমালোকে ক'ব লাগিব তোমালোকে কথাখিনি জানিছা ভালকে ইয়াত আহি বা পেপাৰ পঢ়িছা বা টিভি চিভি চাইছা তেওঁলোকক কথাখিনি বুজাই দিব সেইখিনি কৰিলে আমি সকলোৱে ৰক্ষা পৰাৰ কাৰণে সুবিধা হ'ব আৰু আচলতে এই অলপ দেৰিলৈকে শুই থকা অভ্যাস বহুতৰে আছেনে নহ'লে শুই থাকিলে কি হয় আমাৰ শৰীৰত বেমাৰে সোনকালে বাঁহ হয় ৰাতিপুৱা উঠি অকণমান শাৰীৰিক ব্যায়াম কি ব্যায়াম কৰিব লাগে সেইটো মই কোৱা নাই কিন্তু অলপ শাৰীৰিক ব্যায়াম কৰিবা লাগে স্কিপিং কৰিবা জুপিং বা তেতিয়া দেহত যিকোনো বীজাণু সোনকালে সোমাব নাই মানে এই শৰীৰটো পিছত ঔষধ দিয়াতকৈ আগতে তাত সোমাব নোৱাৰা কৰি থ'ব লাগে তেনেকৈ ধৰা ধুনীয়াকৈ সৰিয়হ ফুলি আছে তাত হেৰি ছাগলী এটা আহি সৰিয়হ খাইছে ঘৰত তুমি কুকুৰটোক ক'লা ধৰ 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 বুলি ক'লে কুকুৰটোৱে সৰিয়হৰ মাজেৰে দৌৰি গ'ল যে ছাগলীটো খেদি দিলে এই দৌৰি যাওঁতে ফুলকেইটা সৰি গ'ল আমাৰ শৰীৰটো তেনেকুৱা বেমাৰ হ'ল ঔষধ খাইছোঁ এই ঔষধ যাওঁতে যি এটা ৰাস্তা হৈ গ'ল সেইটোৱে আকৌ বেয়া কৰিলে গতিকে আমি যদি এই শৰীৰৰ দ্বাৰা যদি আগতে ভালকৈ জেওৰা দি দিওঁ ছাগলী সোমাব নোৱাৰে তেতিয়াতো এই কুকুৰটো পঠিওৱাৰ দৰকাৰে নাই ঠিক সেনেকৈ আমি যদি শৰীৰটোত কোনো বেমাৰৰ বীজাণু সোমাব নোৱাৰাকৈ ব্যায়াম চিয়াম বা যিকোনো স্বাস্থ্য সম্পৰ্কীয় কিবা হেৰি ব্যৱস্থা কৰি থওঁ তেতিয়াতো ঔষধ খোৱাৰ দৰকাৰে নাই সেইখিনি সকলোৱে কৰিবা ঘৰত গৈ সকলোকে ঘৰৰ ভাইটি ভণ্টিহঁতৰ মা দেউতাহঁতৰ ভালকৈ পৰিষ্কাৰকৈ ইয়াৰ পৰা গৈ কিন্তু হাত হাত ভৰি ধুইহে ঘৰৰ ভিতৰত মানে সেইখিনি কৰিলে সকলোৱে মন পাৰে আচ্ছা এখেতৰ কথাৰ পৰা তোমালোকে এটা কথা গম পাইছানে নাই তোমালোকে এটা বস্তু পাইছানে এটা বাক্য পাইছানে প্ৰিভেনশ্যন ইজ বেটাৰ দেন কি কোৱা প্ৰিভেনশ্যন ইজ বেটাৰ দেন পিছৰ শব্দটো কোৱাচোন মই কোনো মানে কৈছোঁ এইটো প্ৰিভেনশ্যন ইজ বেটাৰ দেন কিয়'ৰ আৰোগ্য হোৱাতকৈ মানে বেমাৰ আৰোগ্য হোৱাতকৈ বেমাৰটো হ'ব নাপাওঁতে বাধা দিয়াটো ভাল প্ৰিভেনশ্যন ইজ বেটাৰ দেন কিয়'ৰ গতিকে আমাৰ মুখ্য কাম হ'ল এতিয়া কৰোনা ভাইৰাছৰ এগেইনষ্টে আমি যুঁজ দিয়াৰ প্ৰথম কাৰণটো হ'ল আমি প্ৰিভেনশ্যন দিবৰ কাৰণে বাধা দিবৰ কাৰণে আমি প্ৰথম প্ৰস্তুত হ'ব লাগিব আৰু এই বাধা দিয়া কামটো তেখেতে কোৱাৰ নিচিনাকৈ সৰু ল'ৰা ছোৱালীবিলাকেতো কৰোনা ভাইৰাছ কিটো নাজানে সেইবিলাক
ঠিকে আছে।